তো দোস্তো ইয়াত চাব পাৰিছে যিহেতু ইয়াত আহিছে কংগ্ৰেচুলেশ্যন HSG ব্লগ ইউ আৰ নাও এ ইউটিউব পাৰ্টনাৰ আৰু ইয়াত লিখিছে ৱেলকাম টু দ্য ইউটিউব পাৰ্টনাৰ এজ এ ইউটিউব পাৰ্টনাৰ ইউ কেন তিনিটা পইণ্ট দিছে মনিটাইজ ইয়ৰ ভিডিঅ'জ উইথ এডছ এণ্ড ইউটিউব প্ৰিমিয়াম গেট ছাপোৰ্ট ভিয়া চেট অৰ ইমেইল 3 নম্বৰ পইণ্টত আহিছে এক্সপ্ল'ৰ আদাৰ মনিটাইজেশ্যন অপৰচুনিটিজ গেট ষ্টাৰ্টেড তো হেল্ল' দোস্তো কি খবৰ সকলোৰে একচুৱেলি মই মোৰ ৰুমতে আছিলোঁ বিশেষকৈ ৰাতি সময় এতিয়া যিহেতু আৰু বিশেষকৈ মানে মই ইমান শ্বকিং হৈ গ'লোঁ যে শ্বকড হৈ গ'লোঁ মানে মই জাষ্ট মোৰ নিজৰ ইউটিউব চেনেলটো খুলিছিলোঁ কাৰণ মই মোৰ চেনেলটো মনিটাইজেশ্যনলৈ পঠাইছিলোঁ আৰু আজি দুদিন আণ্ডাৰত মানে মোৰ চেনেলটো মনিটাইজ হৈ গ'ল এতিয়া বৰ্তমান সময়টো কিমান হৈছে মই সময়টো আপোনালোকক দেখাই লওঁ সময়টো চাই লোৱা গুগল টাইম ইণ্ডিয়া এতিয়া বাজিছে 2:27 AM মানে 2:27 AM মানে ৰাতিপুৱা তো আজি ডেট কিমান হ'ল আজি 18 তো মোৰ 18 জানুৱাৰীত মানে 2022 কি হ'ল মনিটাইজেশ্যনটো হ'ল তো দোস্তো সবচে পেহলে মই সকলোকে ধন্যবাদ দিম যি প্ৰথম মোৰ মা দেউতাক যেতিয়া মই প্ৰথম ইউটিউব চেনেল খুলিছিলোঁ মই সুধিছিলোঁ যে মই লাইফত এটা ইউটিউব চেনেল খুলিব বিচাৰিছোঁ কিন্তু মই চলাব পাৰিম নে নোৱাৰিম নাজানো গতিকে মোক মায়ে মনা নকৰিলে মোৰ দেউতাই মনা নকৰিলে যিটো ভাল দেখা সেইটো কৰা সেইটো ভালকৈ কৰিবা যাতে কোনো মানে বস্তুটো কি হয় পাছত মানে দিগদাৰ পাব নালাগে তো লাহে লাহে বহুতখিনি কষ্ট কৰিলোঁ বহুত মানে কি হ'ল বিভিন্ন জেগাত গ'লোঁ আৰু বিশেষকৈ দিলৰ পৰা মই সকলোলৈ ধন্যবাদ থাকিল আপোনালোকৰ ছাপোৰ্ট নোহোৱা হ'লে মই ইমানটো পৰ্যায়ত কেতিয়াও নাহোঁ আৰু আপোনালোকৰ এই ছাপোৰ্টৰ কাৰণে মই আজি এই মোৰ ইমানটো এই বস্তুলৈ মনিটাইজেশ্যন কৰিবলৈ পাৰিছোঁ আৰু যিমান পাৰোঁ মোৰ ফালৰ পৰা মই সকলোখিনি চেষ্টা কৰিম আৰু ইম্প্ৰুভমেণ্ট আনিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ সকলোখিনি কৰিবলৈ চেষ্টা কৰিম আকৌ থেংক ইউ ভেৰি মাছ টু এভৰি ওৱান এণ্ড অল I'll do my best whatever I can do for the blogs, any communication or any part where it will be the best that I can provide to all. তো দোস্তো বিশেষকৈ এই মুহূৰ্তত মই মানে এতিয়া কি ক'ম মই অকৰা লাগি আছোঁ মানে মই কি ক'ম মানে যিহেতু একেবাৰে ৰাতিপুৱা সময় আৰু এতিয়া 2:02 হ'বলৈ হ'লেই গতিকে মোৰ টোপনি আজি নাই বিৰাট ধুনীয়াকৈ মই এতিয়া একো ক'ব পৰা নাই ৰাতিপুৱা মই আকৌ এবাৰ ভালকৈ এটা ব্লগ বনাম কিন্তু এইটো এটা ইমাৰ্জেঞ্চিত কি হৈছে মই তুৰন্ত আপোনালোকৰ কাৰণে এইটো মানে লগালগ বনাইছোঁ তো ঠিক আছে আকৌ আপোনালোকক ধন্যবাদ মই নিজে আকৌ ৰাতিপুৱা বিশেষ এটা বেলেগ জেগাত যাম তাৰ পৰা মই সকলো কথাখিনি আৰু ভালকৈ ৰিফ্ৰেছকৈ ক'ম তো ঠিক আছে দোস্ত আৰু মই ইয়াৰ মনিটাইজেশ্যনৰ মেছেজ কি আহিছিলে ইয়াৰ পাছতে ইয়াৰ স্ক্ৰীনশ্বটটো মই দি দিম চাই ল'ব পাৰিব আৰু কেনেকৈ কি মনিটাইজেশ্যন হৈছিলে কিমানখিনি কাম কৰিব লাগে সেই গোটেইখিনি ধৰক ইউটিউবততো চালে গম পাই যায় কিন্তু মই জাষ্ট স্ক্ৰীনশ্বটটো দিম সেইখিনিতে আপোনালোকে বস্তুটো অট'মেটিক গম পাই যাব আৰু মানে এইটো মুহূৰ্তত মই একো ক'ব মোৰ মুখেৰেদি শব্দ ওলোৱা নাই কাৰণ এই মুহূৰ্তটো মই ইমান দিনৰ যে কষ্ট কৰি পিনে যে আহিছোঁ এইটো কি ক'ম আৰু তো ঠিক আছে দোস্ত আজিৰ কাৰণে কিন্তু যিহেতু ৰাতিপুৱা হ'বলৈ গৈ আছে 6টা 7টামান বজাত মই আকৌ এটা ভাল এটা ব্লগ দিম
ঠিক আছে এতিয়া এৰিছোঁ আৰু গুড মৰ্ণিং টু এভৰি ওৱান হেভ এ গুড ডে